नमस्कार ग्रहण कर सेगुन मडार्ण फार्णिचार अन्य भिडिओ आज आपको स्वागत जानसो आज भिडिओ जरिए आगंतुक समय आमलिया मनसुम अफारों सविशेष विवरण आपल दांग और भिडिओ जो भल लगे अनुग्रह कर चेनेल सबसक्राइब कर दी और आम भिडिओ लाइक कर दी एट कथा मैं जाना दूँ आज भिडिओ जी मनसुम अफार दीम सीट डेट तो अति साल आपलम इतना जास्ट केवल मात्र दाम दरबे आपलम मनसुम अफार कि दाम दीम आपको कितु यार सम्पूर्ण तारीखर विवरण अति साले आम आम सोशल मीडिया आपलोड कर गति के भिडिओं उपभोग कर सको प्रडक्ट एट आनबिलिवेबल लेपर रेट दीम जो भिडिओ भल लगे अनुग्रह कर चेनेल सबसक्राइब कर दी विचनार स्टार्ट करूँ एन सेगुन काठर किंग साइज विचना है छः फुट बै साढ़े छः फुटर विचना है हेडबक्सो आए और तलत बेस बक्सो आए दूटा बक्से आए इतना किंग साइजर विचना है मैं खुली पे देखा दीस हेडबक्स तो धुनिया चाह लगे यह विचना अफारों समय आमारा पार 39,000 39,000 टकत आपलना पार किंग साइज विचना मेट्रेस बद दी पे यह दाम हम 39,000 39,000 टकत पारे आपलोल किंग साइज बेड है बेस बक्स विचना उथ लेग साइड ड्रयार आए देखा पासी एक लेग साइड ड्रयार आस भरी फल खुल पार यह किंग साइज विचना मेट्रेस बद दी पे आपलोर आमार 28,000 टकत लै जा 28,000 रुपीस अफारों समय आपलोल लगभग लगते 5 बस आपलोल गेरांटी पा और धुनिया धुनिया विचना देखा आसो मैं ये खूब धुनिया विचना है देखा पासी आपल किंग साइज विचना है एन हेडबक्स विचना और तलब बेस बक्सो थोड़ा तलब किंग साइज विचना दाम हम अफारों समय 42,500 42,500 टकत आपल धुनिया किंग साइज विचना है सेकेंड कृति मडल भी कौन एन विचना आपल 40,500 40,500 टकत एन विचना आपलोल लगभग खूब धुनिया है देखा पासी गिट्री कम्बिनेशन बना छुट बुटर इतना एन देखा खूब हेवी कार्विंग विचना है छः फुट बढ़े छुटर यह विचनार मूल्य पा आम इतना 48,500 अफारों समय 48,500 टकत आपलोल विचना लै जा पड़े हेवी कार्विंग बेड है गति के कुंठाबोध नक आपल लगभग खूब धुनिया धुनिया देखा दी एन एन खूब धुनिया है देखा पासी हेवी कार्विंग बहुत ऊख विचना है एन छः फुट बढ़े छः फुटर यह विचना अफारों समय दाम हम 52,500 टका 52,500 टकत आपलोल विचना लै जा किंग साइज विचना है गति के जिको ठाईर आपल समय लै जा एन एन किंग साइज विचना है देखा पासी खूब धुनिया एन कार्विंग ऊपर धतुरा स्टाइल यह विचना आम अफारों समय मूल्य हम 40,500 40,500 टकत यह वालनाट कलर बेड आपलोल लै जा पड़े धुनिया विचना है गति के लिए कि कथा जाना दूसरे अफारों समय जीवन बेड थको समय दाम प्रजोज्य हम एक मयूर विचना है देखा पासी किंग साइज विचना ये अफारों समय मूल्य हम 44,500 44,500 टकत आपल विचना लै जा पड़े एन गिट्टी बेड भी कौन सकोतक बेसि आम रानिंग बेड है यह स्टार्टिंग मूल्य हम एक देखा पासी खूब धुनिया बेड यह सेकेंड गिट्टी मडल है यह मूल्य हम 42,500 टका 42,500 टकत आपल विचना लै जा पड़े खूब धुनिया बेड यह गिट्टी बेड है मैं भलको देखा दूँ यह ह्यूज सेलिंग बेड है यह आम अफारों समय दीम उथ लेग साइड ड्रायर 39,500 यह खूब धुनिया मडल है देखा पासी एन आपल अफार लै जा 39,000 किंग साइज विचना 39,000 टकत आपल लै जा मैं इमानी गेरांटी दीम जो ये दाम आपल कटे नपाय गति के सुंदरको आपलोल जिको ठाईर लै जा पड़े एन खूब धुनिया विचना है देखा पासी हेडबक्स तो खुल देखा यह 39,000 आपल लै जा 39,000 टकत आपल लै जा धुनिया विचना है मैं धुनिया ऊर पर देखा दी ग्लेजिंग सब कि धुनिया गति के आम एट मनसुम अफार दीम अति साले आपलोल शपिंग एन एन खूब धुनिया विचना है देखा पासी छः फुट बै साढ़े छः फुटर धतुरा स्टाइल बेड है यह विचना आपल लै जा 45,500 45,500 टकत यह विचना आपलोल लै जा गिट्टी और धतुरा कम्बिनेशन बना खूब धुनिया बेड है यूनिक स्टाइल यह एन हेवी पिलार बेड भी कौन हेवी पिलार बेड है किंग साइजर विचना डबल बक्सर सहित यह दाम हम सही समय 52,500 52,500 टकत आपल विचना लै जा जथेष हेवी है
আৰু এখন এখন কিং সাইজ বিছনা হয়। কিন্তু বিছনাখিনিৰ দাম দৰ আপোনালোকে জানিব পাৰিব, এটা কথা জনাই দিওঁ মানে, যে ইয়াত মেট্ৰেছখন বাদ দি পেলাইহে দাম হয়, কিন্তু ইয়াত মেট্ৰেছ ইনক্লুড কৰা নাথাকে। এখন এখন ধুনীয়া বিছনা হয়, দেখা পাইছে হেভি কাৰ্বিঙৰ নেকলেছ বেডৰ নিচিনা এটা ষ্টাইল কৰা হৈছে এখনত। এইখন বিছনা আপোনালোকে অফাৰৰ সময়ছোৱাত নিব পাৰিব 42,500 টকাত। 42,500 টকাত আপোনালোকে এই বিছনাখন লৈ যাব পাৰিব। এই সময়ছোৱাত, এই অফাৰৰ সময়ছোৱাৰ কাৰণেহে এই বেডখনৰ দাম দৰ হ'ব। এই অফাৰৰ সময়ছোৱাত যেতিয়া নিব আপোনালোকে, যদি অফাৰত দুদিন দিছোঁ আমি ধৰক, বা একদিন দিছোঁ, সেই দুদিনত আপোনালোকে লৈ গ'লেহে এই দামটো আপোনালোকে পাব। যদি আপোনালোকে বিয়া অৰ্ডাৰ দিব বিচাৰে, বিয়া অৰ্ডাৰ দিব পাৰিব, কোনো অসুবিধাৰ সন্মুখীন নহয়। কিন্তু এটা চৰ্ত থাকিব যে বিয়া অৰ্ডাৰ দিলে আপোনালোকে দামত কিছু সালসলনি ঘটিব। বিছনাৰ ক্ষেত্ৰত ধৰক 1,000 টকা দাম বেছিকৈ ভৰিব, চোফাৰ ক্ষেত্ৰতো 1,000 টকা দাম বেছিকৈ ভৰিব, তেনেকুৱা ধৰণৰ কিছুমান চৰ্তাৱলী থাকিব। সেইখিনি সময়ত আহিলে গম পাব। বেছি দামৰ ডিফাৰেঞ্চ নহয়, কেৱল মাত্ৰ 1,000 টকাৰহে ডিফাৰেঞ্চ ঘটিব। কিন্তু লৈ গ'লে আপোনালোকে সেই 1,000 টকা আপোনালোকে কম দিব লাগিব, কাৰণ 12টা বস্তু থাকিলে 12,000 টকা আপোনালোকে কমকৈ ভৰিব। গতিকে ভালকৈ কথাখিনি বুজাই দিছোঁ, যিহেতু অফাৰৰ কথা হয়, দুটা আমাৰ লাকি ড্ৰও থাকিব সেই অফাৰত, সকলোখিনি জনাম লাহে লাহে গম পাব। এইখন এখন হেভি পিলাৰ বেড হয়, দেখা পাইছে ধতুৰা বেডৰ সৈতে। এইখন বিছনাৰ আমাৰ ষ্টাৰ্টিং মূল্য হ'ব সেইদিনাখন 44,500। 44,500 আপোনালোকে এইখন বিছনা লৈ যাব পাৰিব। খুব ধুনীয়া এটা কাৰ্বিঙৰ ডিজাইন বনোৱা হৈছে, খুব ইউনিক হয়। দেখা পাইছে কুশ্বনৰ কালাৰ আপোনালোকে কাষ্টমাইজ কৰিব পাৰিব, যদি ভৱিষ্যতৰ কাৰণে অৰ্ডাৰ দিয়ে। লৈ গ'লে আপোনালোকে কুশ্বনৰ কালাৰ চেম নিব লাগিব। গতিকে বহুখিনি বিছনা আমি সেইদিনাখন ডিছপ্লে কৰি ৰাখিম, অলমষ্ট 25-30টা বিছনা আমি ৰাখিবলৈ যত্ন কৰিম। গতিকে আপোনালোকে আহিব, শ্বপিং কৰিব, অসমৰ যিকোনো ঠাইৰ পৰা অনলাইন যোগেও আপোনালোকে অৰ্ডাৰ দিব পাৰিব, আমি হোম ডেলিভাৰী সুবিধা কৰিম। এইখন এখন খুব ধুনীয়া বিছনা হয়, হেভি কাৰ্বিঙৰ, যথেষ্ট হেভি হয়, বহুত ওখ বেড হয়, ধুনীয়াকৈ কাৰ্বিং কৰা হৈছে চেগুন কাঠেৰে। এইখন বিছনা মূল্য হ'ব 48,500। সকলোখিনি চেগুন কাঠৰ বিছনা হয়, মিনিমাম 5 বছৰ আপোনালোকে গেৰাণ্টি বা ৱাৰেণ্টি পাব, কোনো অসুবিধা নহয়। ওৱাৰেণ্টি বা গেৰাণ্টি কেৱল মাত্ৰ ঘূনে খোৱাৰ ক্ষেত্ৰতে থাকিব, যদি কালাৰ গুচি যায় বা ব্ৰেকেজ হয় তেতিয়াহ'লে আমাৰ কোনো ধৰণৰ ৱাৰেণ্টি বা গেৰাণ্টি নাথাকে। সেইটো কথা আপোনালোকক আগতে কৈ দিছোঁ, যিহেতু ব্ৰেকেজ মানুহে ইণ্টেনশ্যনেলি কৰিব পাৰে, বা কালাৰ যোৱাৰ ক্ষেত্ৰতো মানুহে চিচ কাগজ বা তেনেকুৱা ধৰণৰ কিবা প্ৰয়োগ কৰিলেও কালাৰ গুচি যাব পাৰে। গতিকে আপোনালোকে আহিব, অসমৰ যিকোনো ঠাইৰ পৰা আহি, এখন এখন চেগুন কাঠৰ বিছনা হয়, খুব ধুনীয়া হেভি পিলাৰ বিড হয়, 52,500 এখন বিছনা আপোনালোকে পাই যাব। ইয়াত কুশ্বনৰ কালাৰ যদি আপোনালোকে চেঞ্জ কৰিব বিচাৰে কৰিব পাৰিব। গতিকে আপোনালোকে অসমৰ যিকোনো ঠাইৰ পৰা আহি পেলাই আমাৰ ইয়াত শ্বপিং কৰিব পাৰিব। আমাৰ অফাৰত বহুখিনি এট্ৰেকশ্যন থাকিব, বহুত কম মূল্যত আমি ফৰ দ্য ফাৰ্ষ্ট টাইম এনেকুৱা ধৰণৰ ৰেটত আপুনি বস্তুখিনি আপোনালোকক যোগান ধৰিম। অকল বেড বুলিয়ে নহয়, চোফা ধৰক হওক, ডাইনিং ছেট হওক, সকলো প্ৰডাক্টতে আমাৰ ডিস্কাউণ্ট থাকিব। গতিকে আপোনালোকে আহিব, নিশ্চয় আমাৰ শ্বপিং কৰিব। এইখন এখন ধৰক আপোনাৰ ময়ূৰ বেড হয়, 44,500 আপোনালোকে এইখন বিছনা লৈ যাব পাৰিব। খুব ইউনিক এটা ডিজাইনৰ কালেকশ্যন হয়, দেখা পাইছে আপোনালোকে আমাৰ বিছনাখিনি অকণমান ইউনিক হয়, অলপ সুকীয়া ডিজাইনে বনাইছোঁ। গতিকে আপোনালোকে অসমৰ যিকোনো ঠাইৰ পৰা আহি শ্বপিং কৰিব পাৰিব। মই অকণমান খুলি পেলাই দেখাই দি আছোঁ। ইয়াৰ পিছত আৰু এখন ধুনীয়া বিছনা দেখাই আছোঁ, এইখন এখন নতুন ডিজাইনৰ অকণ বিছনা হয়, দেখা পাইছে অলপ ঘৰ টাইপৰ, হোম টাইপ ডিজাইনৰ বনাইছে বিছনাখন, আসাম টাইপৰ। খুব ধুনীয়া বিছনা হয়, ইউনিক ডিজাইনৰ, 3টা ড্ৰয়াৰ আছে ওপৰত, ধুনীয়াকৈ দেখাই দিছোঁ সকলোখিনি। এইখন বিছনা সেইদিনাখনৰ কাৰণে ষ্টাৰ্টিং মূল্য থাকিব 45,500, 45,500 টকাত আপোনালোকে এইখন বিছনা লৈ যাব পাৰিব, কেৱলমাত্ৰ অফাৰৰ সময়ছোৱাৰ কাৰণে। কিন্তু অহাকালি আপোনালোকে যদি যায় আমাৰ তাত, তেতিয়াহ'লে বৰাখিনি দেখা পাব, বা ইয়াৰ কিছু কিছু ডিজাইন দেখা পাব, কিন্তু এই দামত আপোনালোকে নাপাব, কাৰণ অফাৰটো অতি সোনকালে, অফাৰৰ ডেটখিনি আমি আমাৰ ছ'চিয়েল মিডিয়াত যোগান ধৰিম, তেতিয়া আপোনালোকে সকলোখিনি গম পাব। এইখন এখন খুব হেভি কাৰ্বিঙৰ বহুত ওখ বিছনা হয়, দেখা পাইছে এই বিছনাখন যদি আপোনালোকে অফাৰৰ সময় নিয়ে দিব লাগিব 55,500, 55,500 টকাত। এইটো এটা 311 চোফা, খুব ধুনীয়া, মই দেখাই আছোঁ সকলোখিনি। এইটো আমাৰ হিউজ চেলিং চোফা হয়, 311। এই চোফাটো সেই সময়ছোৱাত মূল্য থাকিব 19,500, 19,500 টকাত। এই 311 চোফাটো আপোনালোকে লৈ যাব পাৰিব, কেৱলমাত্ৰ 4টা ছেটহে আমি সেই সময়ছোৱাত দিম অফাৰৰ সময়ছোৱাত, তাতকৈ বেছি আমি নিদিওঁ, কেৱল 4টা ছেট থাকিব 19,500 টকাত। এতিয়া এটা খুব ধুনীয়া চোফা দেখাই আছোঁ উইথ হেডৰেষ্ট, মই সকলোখিনি দেখাই দিম কেনেকৈ আপছ এণ্ড ডাউন কৰিব পাৰে হেডৰেষ্টটো। খুব ধুনীয়া এটা ডিজাইন হয়, দেখা পাইছে খুব ধুনীয়া এটা গ্ৰে কালাৰ চোফা, দেখা পাইছে হেডৰেষ্টটো আপছ এণ্ড ডাউন কৰিব পাৰে। এই চোফাটোৰ মূল্য থাকিব 30,000 টকা, 30,000ত এই চোফাটো আপোনালোকে লৈ যাব পাৰিব।
खूब धुनिया है एस ग्रे कलर कम्बिनेशन बना वुडेन हेंडल दी यू देखा पासी हेडड्रेस आसो अपना डबल हेंडल सोफा भी कौन उथ हेडड्रेस अपना देखा पासी राउंडर अपना राउंड सेंटर टेबुल दूटा टूल आस सम्पूर्ण सेट तो अपना सीदाखों कारण मूल्य थी 40,000 40,000 टकर अपना सम्पूर्ण सेट तो लै जा पाँच बस वारेन्टी पा खूब धुनिया सोफा है धुनिया मैं देखा दी अपना एट सिक्स सीटार सोफा एन सेंटर टेबुल दूटा टूल खूब धुनिया एट यूनिक सोफा है कलर कम्बिनेशने हक यार डिजाइन सकोखिन सूकिया है देखा दी मैं धुनियाको तो एक रॉयल सोफा है इतना सेगुन काठर रॉयल सोफा है एट सिक्स सीटार सोफा एन दिवान और एन सेंटर टेबुल आए सम्पूर्ण सोफा तो अफार मूल्य हम आम 55,000 55,000 टकत आपनलोके सम्पूर्ण सोफा तो 5 बस वारंटी हो लै जा पारिबो देखा दी ऊर पर धुनिया वुडेन हेंडल तो खूब धुनिया एटा सोफा है आम ठिकना तो अपना देखा पाई स्क्रीन में यह काजू सोफा है खूब धुनिया एट सिक्स सीटार सोफा है हेडड्रेस आए यह सोफा मैं देखा दी आपस एंड डाउन कर पड़े हेडड्रेस तो लगत सेंटर टेबुल और एन डिवान आए सिक्स सीटार सोफा सेंटर टेबुल और डिवान सकोखिन लै पे अपने सोफा तो नीब पड़े 57,000 57,000 टकत आपे अफार समय लै जा 57,000 यह सोफा तो अपना अफार दिन बा एक दिन लै जा पड़े गति के जिको ठाईरपा फोन जुगे हमको स्क्रीनशट मारे अपने आम ह्वाट्सपर नम्बर तो दी पड़े निश्चय आपन लोकेशन प्रडक्टखि पा जा सत्तावल थको विडार क्षेत्र हमको अफारर क्षेत्र अर्डारर क्षेत्र 70% अपने पेमेंट कर लगे ये खूब धुनिया सोफा है देखा पासी खूब धुनिया एट सोफा ये देखा पासी धुनिया सिक्स सीटर सोफा दुकान टूल सेंटर टेबुल लै पे अफार समय मूल्य हम 47,500 47,500 टकत यह सोफा तो लै जा हेडड्रेस आए देखा पासी धुनिया मैं उठा देखा हेडड्रेस तो आए यूनिक है केवल मात्र अफार समय 47,500 निब पार और पाँच बस वारेन्टी पा इतना एक सुंदर सोफा देखा मैं एट सिक्स सीटार सोफा देखा पासी धुनिया ये सिक्स सीटार सोफा है मैं सुंदरको सकोख देखा दी सिक्स सीटार सोफा लगत आपनलके देखा पा चारिता टूल मैं देखा धुनियाको चारिता टूल आसे सेंटर टेबुल लो एटो मूल्य हम 46,500 ये खूब धुनिया सोफा है देखा पासी आपनलके एल सोफा है एक्चुअली सेगुन काठर एल सोफा और सेंटर टेबुल लो 55,000 आपनलके लै जा पारिबो इब्लैक स्टीलर डाइनिंग सेट 15,500 टकार पर आपनलके लै जा पारिबो सिक्स सीटार स्टीलर डाइनिंग सेट 15,500 टकर स्टार्टिंग लगत ब्लैक ग्लास पा 15,500 टकर सिक्स सीटार डाइनिंग सेट अपने लै जा पारे स्पेशियल अफार रेट है ये खूब धुनिया एट एल सोफा है देखा पासी अफार समय यह एल सोफार मूल्य थी 38,000 38,000 टकत यह एल सोफा तो अपना लै जा पारे खूब धुनिया एट सोफा है देखा पासी यू एट खूब धुनिया एट हेवी कार्विंग एल सोफा है देखा पासी आपनलोके हेवी कार्विंग एल सोफा तो आपनलोके अफार समय लै जा 75,000 75,000 टकत यह हेवी कार्विंग एल सोफा तो आपनलोके लै जा पारिबो जिकोनो ठाईपर आही आपनलोके आमार इयात अर्डार दिब पारिबो आमि सदौ अहोमते आमि डेलिवरी दूँ धुनिया है अकमान यूनिक यूनिक कलेक्शन आमि राखिम आरु यूनिक कलेक्शनर संयोजन घटाम अफार आगत और आम जत्न करफार आगत अपना लाइव सेशनों आगाम अफार आगदिना तक दाम दर ना एनकोर सेंटर टेबुल आपन सेगुन काठर आम स्टार्टिंग मूल्य थी 6,800 6,800 टकर एने डाँगर डाँगर सेंटर टेबुल आपन पा जा गेट टिबेट देखा पासी 39,000 आपन अफार समय लै जा पारे उथ लेग साइड ड्रायर 39,000 टकत उथ लेग साइड ड्रायर लगत 5 बस गेरांटी हो सेगुन काठर गिट्टी बेड अपना लै जा पारे आजिले आम अफार इन कम दाम यह विचना दिया ना फार्ष्ट टाइम आम दी गई गति के आम अफार लगत संयोजन घटा जिमान पारो इमान यूनिक यूनिक कानेक्शन आम राखिब जत्न कर अपना जिमान पारो कम दाम आम दी जत्न करके
এই মনসুমৰ অফাৰত যেটো আহি আছে এই মনসুন অফাৰত আপোনালোকে লৈ যাব পাৰিব এখন এখন সেকেন্ড গিটি মডেল মই আপোনালোকক কৈছিলোঁ এখন 43,500 আপোনালোকে লৈ যাব পাৰিব ধুনীয়া হয় দেখা পাইছে যথেষ্ট ধুনীয়া কালেকশ্যন হয় কোনো অসুবিধা সন্মুখীন আপোনালোকে নহয় ফিটিংৰ ক্ষেত্ৰতো কোনো অসুবিধা নহয় আমাৰ হোৱাটছআপত বা ইউটিউবৰ জৰিয়তে আমাৰ গোটেইখিনি ফিটিংছৰ বিৱৰণ দিয়া থাকে এইটো এটা চেগুন কাঠৰ এল চোফা হয় দেখা পাইছি এটা 6 ছিটাৰ চোফা এখন ডাঙৰ ডিভান ৰাউণ্ড এখন চেণ্টাৰ টেবুল আছে এই চোফাটোৰ মূল্য হ'ব আমাৰ অফাৰৰ সময়ছোৱাত 47,500 47,500 টকাত আপোনালোকে এই সম্পূৰ্ণ চোফাটো অকণমান ৱেষ্টাৰ্ণ লুকত আমি পিলোবিলাক দিছিলোঁ যথেষ্ট হেভি হয় ৱেষ্টাৰ্ণ লুক আমি ইউজ কৰিছোঁ ইয়াত সম্পূৰ্ণৰূপে পিলো কালাৰবিলাকেই হওক বা চোফাত যিটো আমি ফৰ্ম ইউজ কৰিছোঁ খুব হেভি হয় গতিকে আপোনালোকে 47,500 লৈ যাব পাৰিব এতিয়া খুব ধুনীয়া এটা চোফা দেখাই আছোঁ 6 ছিটাৰ এটা চোফা লগত আপোনালোকে দুটা টুল আৰু চেণ্টাৰ টেবুল লৈ এখন এই চোফাটোৰ মূল্য হ'ব 43,500 43,500 টকাত আপোনালোকে সম্পূৰ্ণ চোফাটো লৈ যাব পাৰিব খুব ধুনীয়া এটা ইউনিক কালেকশ্যন কৰিছোঁ পিলোৱে হওক বা ইয়াৰ ধৰক ছিটিং কেপাচিটি হওক খুব ধুনীয়া হয় হেভি হয় 5 বছৰ ৱাৰেণ্টিও পাই আছে এইটো এটা বাকল চোফা হয় খুব হেভি হয় দেখা পাইছে 6 ছিটাৰ এটা চোফা দুখন চেয়াৰ আমি এক্সট্ৰাকৈ ৰাখিছোঁ আৰু এটা ধৰক চেণ্টাৰ টেবুল এই সম্পূৰ্ণ চোফাটো বাকল চোফাটোৰ মূল্য হ'ব আমাৰ অফাৰৰ সময়ছোৱাত 55,000 টকাত আপোনালোকে বাকল চোফাটো লৈ যাব পাৰিব গতিকে কোনো কুণ্ঠাবোধ নকৰি আপোনালোকে যিকোনো ঠাইৰ পৰা অসমৰ অৰ্ডাৰ দিব পাৰিব খুব ধুনীয়া হয় দেখা পাইছে আপোনালোকে কালাৰটো এইটো মেৰুণ কালাৰত আমি চুৱেট ক্লথ ইউজ কৰিছোঁ খুব হেভি হয় চিন্থেটিক ফাইবাৰ আৰু সকলোখিনি ৱাচেবল হয় এইটো এটা চেগুন কাঠৰ চোফা হয় হেণ্ডেলটো দেখা পাইছে উডেনৰ হেণ্ডেল ইউজ কৰিছোঁ দুখন টুল 6 ছিটাৰ চোফাৰ চেণ্টাৰ টেবুল লৈ এইটোৰ মূল্য হ'ব আমাৰ ইয়াত 43,500 43,500 টকাত আপোনালোকে এই চোফাটো লৈ যাব পাৰিব খুব ধুনীয়া হয় কাপোৰটো চুৱেট ক্লথ হয় আপোনালোকে ধৰক এইটো চিন্থেটিক ফাইবাৰৰ নিচিনা হয় আপোনালোকে এইটো ৱাছ কৰিব পাৰিব এইটো এটা ইউজ চোফা হয় দেখা পাইছে খুব ডাঙৰ এটা চোফা হয় 9 ছিটাৰ এটা চোফা হয় ডাঙৰ 9 ছিটাৰ এটা চোফা 4টা টুল আৰু এখন চেণ্টাৰ টেবুল লৈ এটা কাপ হোল্ডাৰ থাকিব এই সম্পূৰ্ণ চোফাটোৰ আমাৰ এই অফাৰ মূল্য থাকিব 60,000 60,000 টকাত আপোনালোকে সম্পূৰ্ণ চোফাটো লৈ যাব পাৰিব যথেষ্ট হেভি হয় দেখা পাইছে আপোনালোকে ইয়াৰ চেণ্টাৰ টেবুলৰ ডিজাইনটো অকণমান ইউনিক হয় ইয়াত এটা কাপ হোল্ডাৰ ইউজ কৰিছোঁ আমি দেখা পাইছে মাজত কাপ হোল্ডাৰ হয় এইটো যথেষ্ট হেভি ইউনিক হয় সম্পূৰ্ণৰূপে ধৰক এইবিলাক সম্পূৰ্ণ ৱেষ্টাৰ্ণ লুকেই লৈ আহিছোঁ আমি প্ৰডাক্টখিনিৰ মাজত যিমান পাৰিছোঁ এইটো এটা নেনো চোফা হয় দেখা পাইছে এইটো নেনো চোফা হয় খুব ধুনীয়া হয় যথেষ্ট হেভি এইটো অফাৰৰ মূল্য থাকিব 25,000 আৰু 5 বছৰ ৱাৰেণ্টি পাব যথেষ্ট হেভি হয় দেখা পাইছেনে চোফাটো আপোনালোকে যেতিয়া ফিল কৰিব বহিব বহিলেহে ফিল কৰিব যে ইয়াৰ কোৱালিটি কেনেকুৱা ধৰণৰ হয় গতিকে আহিব আপুনি অসমৰ যিকোনো ঠাইৰ পৰা আহি আপোনালোকে আমাৰ ইয়াত শ্বপিং কৰিব পাৰিব অনলাইন যোগে হওক বা অফলাইন যোগে হওক যেনেকৈ বিচাৰে তেনেকৈ আপোনালোকে আমাৰ ইয়াত অৰ্ডাৰ দিব পাৰিব মই কৈ পাই চোফাটো দেখাই দিছোঁ একবাৰ দাম দৰটো ইতিমধ্যে আপোনালোকক কৈ দিছোঁ মই 19,500 টকাত আপোনালোকে 4টা ছেট কেৱলমাত্ৰ বিক্ৰী কৰিম আপোনালোকে লৈ যাব পাৰিব কালাৰ থাকিব আমাৰ 3-4টা কালাৰ গতিকে আপোনালোকে অসমৰ যিকোনো ঠাইৰ পৰা আহি লৈ যাব পাৰিব এইখন এখন 6 ছিটাৰ ডাইনিং চেট হয় গ্লাছৰ এইখনৰ মূল্য হ'ব 12,500 টকা 12,500 টকাৰ পৰা এনেকুৱা ধৰণৰ গ্লাছৰ ধৰক ডাইনিং চেট ষ্টাৰ্ট হ'ব এইটো আপোনাৰ 6 ছিটাৰ ষ্টীলৰ ডাইনিং চেট হয় 6 ছিটাৰ ডাইনিং চেটবিলাক আমাৰ 15,500 টকাৰ পৰা সেইদিনাখন ষ্টাৰ্ট হ'ব 15,500 টকাৰ পৰা আপোনালোকে এনেকুৱা ধৰণৰ 6 ছিটাৰ ব্লেক গ্লাছৰ ষ্টীলৰ ডাইনিং চেট আপোনালোকে পাই যাব এইবিলাক ধৰক মই আপোনাৰ ছিংগুল ড্ৰেছিং আপোনালোকক দেখাই দি আছোঁ চেগুন কাঠৰ এনেকুৱা ছিংগুল ড্ৰেছিং আপোনালোকে আমাৰ ইয়াত সেইদিনাখন 13,500 টকাৰ পৰা পাই যাব চেগুন কাঠৰ এনেকুৱা ধৰণৰ ছিংগুল ড্ৰেছিং 13,500 টকাৰ পৰা আপোনালোকে লৈ যাব পাৰিব এই 6 ছিটাৰ চেগুন কাঠৰ ডাইনিং চেট হয় 35,000 আপোনালোকে পাই যাব 35,000 টকাত এনেকুৱা ধৰণৰ 6 ছিটাৰ ডাইনিং চেট আপোনালোকে পাই যাব ষ্টাৰ্টিং মূল্য হয় এইখনৰ মূল্য 35,000 হয় খুব হেভি হয় দেখা পাইছি এইখন এখন চেগুন কাঠৰ খুব ধুনীয়া এটা 6 ছিটাৰ ডাইনিং চেট 35,000 আপোনালোকে লৈ যাব পাৰিব ইয়াত কোনো ধৰণৰ চেঞ্জেছ আপোনালোকে কৰিব নোৱাৰিব এইটো কুশ্বনেই হওক বা ধৰক আপোনালোকৰ বেলেগ ধৰণৰ কালাৰ কোনো ধৰণৰ কম্বিনেশ্যনত আপোনালোকে চেঞ্জেছ কৰিব নোৱাৰিব এইখন এখন খুব হেভি পিলাৰৰ এখন বেড হয় খুব হেভি হয় এখন ডাইনিং চেট আপোনালোকে দেখা পাইছে এইটো 6 ছিটাৰ এই 6 ছিটাৰ ডাইনিং চেটটো আমাৰ মূল্য থাকিব সেইদিনাখনত 55,000 এইখন এখন গিটি ডাইনিং চেট হয় 6 ছিটাৰ দেখা পাইছে এনেকুৱা ধৰণৰ গিটি ডাইনিং চেট সেইদিনাখন আপোনালোকে পাই যাব 38,000 38,000 টকাত
এখন হেভি ডাইনিং সেট হয়, 38,000 সেট পাই যাব আপনাদের, খুব হেভি হয়, তে আহিব তে আপনাদের সালহে বুঝিব পারবে কোয়ালিটি বা মানদণ্ড কেনেকুৱা ধৰণৰ হ'ব। এখন লম্বাপট্টি ডাইনিং সেট হয়, এনেকুৱা ধৰণৰ ডাইনিং সেট আপোনালোকে আমাৰ ইয়াত 38,000 হিনাখন পাই যাব, অফাৰৰ সময়ছোৱাত 38,000 পাই যাব। একচুৱেলি 6-seater ডাইনিং সেট আপোনালোকে হিনাখন 35,000 টকাৰ পৰা আমাৰ ষ্টাৰ্টিং হ'ব। এনেকুৱা ধৰণৰ আলমিৰাবিলাক আপোনালোকে 6,500 টকাৰ পৰা ষ্টাৰ্টিং হ'ব। সেইবিলাক টাৰ্মাইট প্ৰুফ হয়, ধৰক ফাংগি প্ৰুফ, সম্পূৰ্ণৰূপে চেণ্টেড হয় আলমিৰা, ধৰক কোনো ধৰণৰ পঁইতাচোৰা বা এনেকুৱা ধৰণৰ পৰা অসুবিধা নাপায়। এইবিলাক 6,500 টকাৰ পৰা ষ্টাৰ্টিং হ'ব অফাৰৰ সময়ছোৱাত। এখন চেগুন কাঠৰ ধৰক 6-seater মাৰ্বলৰ ডাইনিং চেট হয়। এইবিলাক এনেকুৱা মাৰ্বলৰ ডাইনিং চেট এখনৰ ষ্টাৰ্টিং মূল্য হ'ব 75,000। 6-seater এনেকুৱা ধৰণৰ মাৰ্বলৰ ডাইনিং চেট 75,000 টকাত আপোনালোকে লৈ যাব পাৰিব, খুব ধুনীয়া হয়। দেখা পাইছে আপোনালোকে এখন অনিক্স মাৰ্বল ইউজ কৰিছোঁ ওপৰত। এখন 6-seater মাৰ্বলৰ ডাইনিং চেট হয়, এনেকুৱা ধৰণৰ 6-seater মাৰ্বলৰ ডাইনিং চেট আপোনালোকে 75,000 লৈ যাব পাৰিব। আমাৰ ওচৰত অলমষ্ট ধৰক 10-12টা আমি মাৰ্বলৰ ডাইনিং চেটো ৰাখিব বিচাৰিম, যিমান পাৰো সিমান কালেকশ্যন ৰাখিম আমি। আপোনালোকে 75,000 যিকোনো ধৰণৰ মাৰ্বলৰ ডাইনিং চেট আপোনালোকে লৈ যাব পাৰিব। এইটো এটা মাৰ্বলৰ ডাইনিং চেট দেখা পাইছে, এইটো মূল্য 75,000 থাকিব। বহুত কালেকশ্যন আছে মাৰ্বলৰ ডাইনিং চেট, মই দেখাই দিম আপোনালোকে, দেখা পাইছে এইটো খুব ধুনীয়া হয়, 75,000 আপোনালোকে লৈ যাব পাৰিব। আৰু আছে মাৰ্বল, এইটো এটা মাৰ্বল ডাইনিং অনিক্স মাৰ্বলৰ এটা ডাইনিং চেট হয় 6-seater, সেইটো মূল্য 75,000 থাকিব। এইখন দেখা পাইছে, ওচৰৰ পৰা দেখাই দিছোঁ, চেয়াৰটোৰ পৰা খুলি দেখাই দিছোঁ, এইখনৰ মূল্য 75,000 থাকিব। আৰু এখন আছে, এখন দেখা পাইছে খুব ইউনিক হয় চেয়াৰটো, খুব ইউনিক হয় এইটো চেয়াৰটো, মই একবাৰ দেখাই দিম ভালকৈ। এইখনৰ মূল্য আপোনাৰ সেইদিনাখনৰ কাৰণে 75,000 থাকিব, 75,000 টকাত আপোনালোকে এই ডাইনিং চেটটো আপোনালোকে লৈ যাওক, অনিক্স মাৰ্বলৰ সৈতে ডাইনিং চেটটো লৈ যাব পাৰিব। এনেকুৱা ধৰণৰ মেট্ৰেছো আমাৰ থাকিব, সেইদিনাখন 6,000 টকাৰ পৰা মেট্ৰেছ ষ্টাৰ্ট হ'ব আমাৰ ইয়াত। আপোনালোকে মিনিমাম 2 বছৰ গেৰাণ্টি পাব, 6,000 টকা মেট্ৰেছখনটো আপোনালোকে 2 বছৰ গেৰাণ্টি পাব। আমি কোৱালিটিৰ বা উন্নত মানদণ্ডৰে প্ৰডাক্ট ৰাখিম যিমান পাৰোঁ, ধৰক একেবাৰে খুব বেয়া কোৱালিটিৰ প্ৰডাক্ট নাৰাখোঁ। এনেকুৱা ধৰণৰ ষ্টিলৰ আলমিৰা আপোনালোকে 14-15,000 টকাৰ পৰা পাই যাব, মই সকলোখিনি দেখাম আপোনালোকক, 2-ৰ আলমিৰা হওক, 3-ৰ আলমিৰা হওক, সকলোখিনি বিৱৰণ মই লাহে লাহে দেখাই আছোঁ সম্পূৰ্ণৰূপে ভিডিঅ'টোত। আপোনালোকে খালি শেষলৈকে ভিডিঅ'টো উপভোগ কৰক, আৰু বহুখিনি প্ৰডাক্ট আমাৰ লগত আছে, আপোনালোকে যিমান পাৰে সিমান ধৰক আপোনালোকে কম মূল্যত প্ৰডাক্টখিনি আপোনালোকে দেখিব লাগে। এনেকুৱা বেবী প্ৰডাক্টো পাই যাব, এইবিলাক বেবী ধৰক আপোনাক চেয়াৰ হওক বা বেবী জুলনা সকলোখিনি প্ৰডাক্ট পাব, মই দেখাম সকলোখিনি ভালকৈ। আকৌ ডাইনিংখিনি মই আকৌ এবাৰ দেখাই লৈছোঁ, এনেকুৱা ধৰণৰ এই 6-seater ৰাউণ্ড ডাইনিং চেট 37,000 আপোনালোকে পাই যাব। এই চেয়াৰটোৰ সৈতে এই ডাইনিং চেটটো মূল্য হ'ব 37,000। 6-seater ডাইনিং চেট হয়, যথেষ্ট হেভি হয় দেখা পাইছে, এখন 6-seater ডাইনিং চেট হয়, এইটো মূল্য হ'ব 38,000, 38,000 টকাত আপোনালোকে লৈ যাব পাৰিব এই 6-seater ডাইনিং চেটটো, যথেষ্ট হেভি হয়। দেখা পাইছে কালেকশ্যনখিনি মই দেখাই দিছোঁ আপোনালোকে, এইটো এটা গীতি ডাইনিং চেট হয়, এইটোৰ ষ্টাৰ্টিং মূল্য হ'ব 39,000, 39,000 টকাত আপোনালোকে এইটো 6-seater ডাইনিং চেটটো লৈ যাব পাৰিব। এইটো এটা খুব ধুনীয়া ডাইনিং চেট হয়, এই 6-seater ডাইনিং চেটটোৰ মূল্য হ'ব সেইদিনাখনৰ কাৰণে 36,000, 36,000 টকাত আপোনালোকে লৈ যাব পাৰিব। ধুনীয়া হয়, দেখা পাইছে কালেকশ্যনবিলাক 6-seater, বহুত ডাইনিং চেট আমাৰ থাকিব, বহুত কালেকশ্যন আমি ৰাখিম, বহুখিনি যিমান পাৰিছোঁ সিমান বেছি কালেকশ্যন ৰাখিবলৈ যত্ন কৰিম। এইটো এটা 6-seater লম্বাপট্টি ডাইনিং চেট হয়, 38,000 আপোনালোকে লৈ যাব পাৰিব, 38,000 সম্পূৰ্ণ চেটটো আপোনালোকে লৈ যাব পাৰিব, তাৰপৰা 5 বছৰ ৱাৰেণ্টি পাব। এইটো এটা ডাইনিং চেট হয় 6-seater, এই ডাইনিং চেটটোৰ মূল্য হ'ব আমাৰ ইয়াত সেইদিনাখনৰ কাৰণে 37,000, 37,000 টকাত আপোনালোকে এইটো লৈ যাব পাৰিব, খুব হেভি হয় দেখা পাইছে। এইটো এটা খুব ধুনীয়া এটা 6-seater ডাইনিং চেট হয়, অলপ ইউনিক এটা ইউনিক ডিজাইনত বনাইছে এইটো, এইটো আপোনাৰ এক্স মডেল বুলি কওঁ। এই মডেলটো আমাৰ সেইদিনাখন 6-seater ডাইনিংটো মূল্য হ'ব 43,500, 43,500 টকাত আপোনালোকে এই 6-seater ডাইনিং চেটটো লৈ যাব পাৰিব। এইটো এটা অকণমান সুকীয়া ডিজাইনৰ এটা ডাইনিং চেট হয় দেখা পাইছে, খুব হেভি ফ্ৰেমত আমি ইউজ কৰিছোঁ, ফ্ৰেমটো মই অকণমান দেখাবলৈ যত্ন কৰিম, খুব হেভি ফ্ৰেম ইউজ কৰিছোঁ। এই ডাইনিং চেটটোৰ মূল্য হ'ব 42,500,
यूटा सिंगापुरी सोफा है सिंगापुरी सोफा तो सेंटर टेबुल बद दीदा मूल्य थक आम इतना 36,000 36,000 টকাত আপোনালোকে এই সিঙ্গাপুরি সোফাটো লৈ যাব পাৰিব। এনেকুৱা ধৰণৰ এবিলাক থাকে MDF ডেসিং 14,500 টকাত পাই যাব। এবোৰ আপোনাৰ টিভি ইউনিট আপোনালোকে 22,500 টকাত পাই যাব। এখন এখন ড্রেসিং দেখা পাইছে আপোনাকে ডাবল ড্রেসিং হয় MDF খুব হেভি কিন্তু স্পেশাল এটা ৰেটত মই আপোনালোকক দি আছো। এখন MDF ডাবল ড্রেসিং আপোনালোকে 12,500 টকাত পাই যাব। 12,500 টকাত এখন MDF ডাবল ড্রেসিং আপোনালোকে পাই যাব। ফর ফার্স্ট টাইম আমি দি আছো ইমান কমত। গতিকে আহি পেলাই আপোনালোকে শপিং কৰিব পাৰিব। সকলোখিনি মই দাম দৰ সহ বঢ়িয়া কৰি বিৱৰণ আজি জনাম। ভিডিঅটো অনুগ্ৰহ কৰি সকলোকে উপভোগ কৰিব। আপোনালোকৰ কাৰণে সুবিধা হ'ব যিমান পাৰো কম মূল্যত আপোনালোকে দিবলৈ যত্ন কৰিম। এইবিলাক দেখা পাইছে MDF শ্ব'কেচ হয়। এনেকুৱা MDF শ্ব'কেচ আপোনালোকে 15,000 টকাত পাই যাব। এইখন এখন ধৰক MDF ছিংগল ড্ৰেছিং হয়। সুন্দৰকৈ দেখাই দি আছে কি মই ধুনীয়াকৈ দেখাই দিম আপোনাক MDF ড্ৰেছিংখন। এইখন MDF ড্ৰেছিং হয় খুব ধুনীয়া দেখা পাইছে। ভিতৰত দুটা ড্ৰয়াৰ আছে তলত ভিতৰত আপোনালোকে কস্মেটিক্স হ'ব পৰা জেগা আছে। এখনৰ মূল্য আপোনালোকৰ আমাৰ ইয়াত হৈ যাব 12,500 টকা। এখন অভেল ড্ৰেছিং হয় MDF এখন অভেল ড্ৰেছিং হয় দেখা পাইছে MDF এখনৰ মূল্য হ'ব 13,000 টকা। 13,000 টকাত আপোনালোকে MDF এনেকুৱা অভেল ড্ৰেছিং পাই যাব। এইবিলাক আপোনালোকৰ টু পাৰ্ট শ্ব'কেচ হয় খুব ধুনীয়া। টু পাৰ্ট শ্ব'কেচবিলাক আপোনালোকে ধুনীয়াকৈ ধৰক এনেকুৱা ভিতৰত দেখা পাইছে ভিতৰত গ্লাছ নাই এইবিলাকত ইমান বেছিকৈ বাহিৰতে গ্লাছ আছে। এইটো সেইদিনাখনৰ কাৰণে মূল্য হ'ব 21,500 টকা। 21,500 টকাত আপোনালোকে লৈ যাব পাৰিব এনেকুৱা ধৰণৰ MDF টু পাৰ্টবিলাক। ধুনীয়াকৈ আপোনালোকক দেখাই দিছোঁ যিটো আপোনালোকৰ সুবিধা অনুসৰি কৈ দিছোঁ। যদি আপোনালোকে ইয়াৰ এনেকুৱা ধৰণৰ শ্ব'কেচ আৰু এটা আছে মই দেখাম যিটোৰ আপোনাৰ ভিতৰত সম্পূৰ্ণ গ্লাছ আছে সেইটো মূল্য হ'ব 27,000। সেইটো 27,000 টকাত আপোনালোকে লৈ যাব পাৰিব। বহুত বহুত কালেকশ্যন আছে আমাৰ ইয়াত দেখা পাইছে শ্ব'কেচে হওক বা MDF বেড হওক ধৰক MDF ড্ৰেছিং হওক বহুখিনি পাব। এইটো এটা খুব ধুনীয়া এটা 3-ছিটাৰ দুটা ডাবল ছিটাৰ আছে মানে 7-ছিটাৰ এটা চোফা লগত চেণ্টাৰ টেবুল খুব হেভি দেখা পাইছে চেগুনৰ। এইটো মূল্য হ'ব 72,000 72,000 টকাত আপোনালোকে এইটো লৈ যাব পাৰিব। খুব ধুনীয়া হয় এটা 7-ছিটাৰ চেগুনৰ অকণমান ৰাজকীয় ডিজাইনৰ এটা ষ্টেণ্ডাৰ্ড সম্পূৰ্ণৰূপে ষ্টেণ্ডাৰ্ড চোফা হয়। তাৰ লগত আপোনালোকে ধৰক চেণ্টাৰ টেবুলো পাব। গতিকে আহিব অসমৰ যিকোনো ঠাইৰ পৰা আহি আপোনালোকে লৈ যাব পাৰিব। এনেকুৱা ধৰণৰ এইবিলাক আমাৰ ইয়াত প্লাষ্টিকৰ আপোনালোকে ৰেকবিলাকো পাব 1,000 টকাৰ পৰা এইবিলাক পাই যাব। খুব ধুনীয়া ধুনীয়া কালেকশ্যন আমি ৰাখিছোঁ যিমান পাৰিছে ইউনিক। এতিয়া আমি আলমিৰাবিলাক দেখাবলৈ যত্ন কৰিম আপোনালোকক। এইটো দেখা পাইছে নহয় এইটো আপোনালোকে টুডৰ আলমিৰা হয় আপোনালোকে 14,000 টকাত লৈ যাব পাৰিব। টুডৰ আলমিৰা ষ্টিলাৰ হয় 7 ইয়াৰ্ছ ৰিপ্লেচমেণ্ট গেৰাণ্টি 14,000 টকাত লৈ যাব পাৰিব আপোনালোকে টুডৰ আলমিৰাটো। এখন এখন চেগুনৰ ড্ৰেছিং দেখা পাইছে ৱালনাট কালাৰত হয়। এখন এখনৰ ডাবল ড্ৰেছিং হয় ওপৰত হেডলাইট থাকিব এনেকুৱা ধৰণৰ ড্ৰয়াৰ থাকিব খুব ধুনীয়া ধুনীয়া আৰু লগত আপোনাৰ পাল্লা থাকিব। সম্পূৰ্ণৰূপে এই ড্ৰেছিংখনৰ মূল্য হ'ব 20,000 টকা। এখন ফুল ড্ৰেছিং ড্ৰেছিং হয় দেখা পাইছে ফুল গ্লাছৰ ড্ৰেছিং হয় তললৈকে ওপৰৰ পৰা তললৈকে গ্লাছ আছে। লগত আপোনালোকে এনেকুৱা ধৰণৰ ড্ৰয়াৰ পাব আৰু আপোনালোকৰ ধৰক ওপৰত কস্মেটিক ৰাখিবৰ কাৰণে সেইবিলাকৰ মূল্য হ'ব আপোনাৰ 21,000 টকা। এখন এখন গিট্টি টুৰ ড্ৰেছিং হয় খুব হেভি হয় ডাবল ড্ৰেছিং এখনৰ মূল্য হ'ব 20,000 টকা। 20,000 টকাত আপোনালোকে লৈ যাব পাৰিব এইবিলাক যথেষ্ট হেভি হয় দেখা পাইছে আপোনালোকে। আৰু এখন দেখোন ড্ৰেছিং দেখাই আছোঁ গিট্টি টাইপৰ হয় এখন ড্ৰেছিং গিট্টি ড্ৰেছিঙেই হয় এখনৰ মূল্য হ'ব 20,500 টকা। খুব ধুনীয়া হয় এখন এখন ডাবল ড্ৰেছিং হয় দেখা পাইছে 19,500 টকাত আপোনালোকে লৈ যাব পাৰিব। 19,500 টকাত আপোনালোকে লৈ যাব পাৰিব খুব হেভি হয়। কেৱলমাত্ৰ সেই অফাৰৰ সময়ছোৱাতহে আমি আপোনালোকক দিব পাৰিম। এখন গিট্টি ড্ৰেছিঙেই হয় গিট্টিৰ অকণমান সুকীয়াকৈ কাটিং কৰা হৈছে এখনৰ মূল্য হ'ব 20,500 টকা। 20,500 টকাত আপোনালোকে এখন লৈ যাব পাৰিব। এতিয়া এখন খুব ধুনীয়া ড্ৰেছিং দেখাই আছোঁ খুব ধুনীয়া এখন ড্ৰেছিং দেখা পাইছে আপোনালোকে উইথ আপোনালোকে দেখাব পৰা টুল আছে ইয়াত খুব ধুনীয়া হয় তাত টুলখন উলিয়াই আনিব পাৰিব। আমাৰ এখনৰ আপোনালোকে সেই সময়ছোৱাত আমাৰ মূল্য হ'ব 21,500 টকা। এখন টুল হয় 21,500 টকাত আপোনালোকে ড্ৰেছিংখন লৈ যাব পাৰিব। ইমান কম দামত কোথাও আপোনালোকে নাপাব মই যিমান পাৰিছোঁ আপোনালোকক কম দামত দিবলৈ যত্ন কৰিছোঁ। এখন এখন খুব ধুনীয়া ড্ৰেছিং দেখা পাইছে ফুল গ্লাছৰ হয় এখনৰ মূল্য হ'ব 21,000 টকা 21,000।
এতিয়া আমাৰ হিউজ সেলিং গিট্রি রেসিংখন দেখাই আছো। আমাৰ সকলোতকৈ বেছি বিক্রি হয় এখন গিট্রি রেসিং হয়, লগত টুল থাকে সকলো রেসিংৰে, কিন্তু ওপর হেডলাইট থাকিব, এলইডি লাইট আমি রাখিম নাই। এইটো এখন গিট্রি রেসিং হয়, এটা টুলটো কুলকাই যায়। এখনের মূল্য হবো স্পেশাল রেট 21,500 টাকা, 21,500 টাকার আপনাদের লো যাব পারিব, যথেষ্ট হেভি হয় দেখা পাইছে আপনাদের। এখন এখন সেকেন্ড গিট্রি মডেল বলি কোম, এখন 20,500 টাকার আপনাদের লো যাব পারিব, খুব হেভি হয় দেখা পাইছে, 20,500 টাকার আপনাদের লো যাব পারিব। এখন এখন গিট্রি রেসিং হয়, আমি আলটিমেটলি দেখাই দিলাম। আমার হিউজ সেলিং হয় গিট্রি রেসিংখন, সকলকে বেশি আমি বিক্রি করো। এখন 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 সেকেন্ড গিট্রি মডেল হয়, এখন 20,500 টাকার আপনাদের লো যাব পারিব, 20,500 টাকার আপনাদের লো যাব পারিব, এখন খুব হেভি হয়। এখন MDF-ৰ স্পেশাল রেট লগাই আছে, MDF-ৰ রেসিংত এখন আপনাদের 12,500 টাকা ডাবল রেসিংখন লো যাব পারিব। খুব ইউনিক হয় দেখা পাইছে আমার কালেকশনবিল। এখন টাটা স্টিলের একটা আলমিরা হয় ডাবল ডোর, 16,000 টাকার আপনাদের লো যাব পারিব। এইবিলাক স্টিলার বুক সেলফ হয়, 12,500 টাকার আপনাদের লো যাব পারিব, লগত 7 ইয়ার্সর রিপ্লেসমেন্ট গ্যারান্টি পাব, যথেষ্ট হেভি হয়। গতিকে আপনাদের আহিব, আহি পেলাই আপনাদের যেনকা ধরনের বিচারে আপনাদের তেনকা ধরনের প্রডাক্টবিলাক আমি দিবলে যত্ন করেছো, আর নতুন নতুন কালেকশনও আনিছো। এটা এইবিলাক লম্বা পট্টি সোফা আপনাদের দেখা পাইছে, এটা 5 সিটার সোফা হয়, সম্পূর্ণ সেটটির মূল্য হবো আপনাদের আমার ইয়াত 26,000, 26,000 টাকার আপনাদের লো যাব পারিব। এইটা একটা ডিউরিয়ান সোফা বলে কো, এটা খুব হেভি হয়, সেম সোফা আপনাদের লো যাব পারিব 27,000, 27,000 টাকার আপনাদের লো যাব পারিব। এইটা সিঙ্গাপুরি ওয়ালনাট কালার সোফা হয়, আপনাদের লো যাব পারিব 34,000, 34,000 আপনাদের লো যাব পারিব, যথেষ্ট হেভি হয়, রাজকীয় একটা সোফা হয়, আপনাদের 34,000 লো যাব পারিব অফার সময়স। এনেকুৱা নহয় যে আপনি কাইলে গিয়ে পেলে এইটো রেটত বিচারিলে আপনাদের নাপাব। এই সিঙ্গাপুরি সেকেন্ড মডেল বলে কো, এই খুব হেভি একটা মডেল হয়, এই আপনাদের লো যাব পারিব 37,000, 37,000 টাকার আপনাদের এই সোফাতে লো যাব পারিব, লগত 5 বছর ওয়ারেন্টি পাব, বহুত হেভি হয় কালেকশনবিল। নতুন নতুন বহুত কালেকশন সংযোজন করি আর অফারলকে, গতি আপনাদের আমার ইউটিউব চ্যানেল সাবস্ক্রাইব করব, তো অফারের ডেটবিল সময় সময় আপনাদের জানিও পাৰিব, আপডেটবুর আমার পাই থাকবে নতুন নতুন কালেকশনের। এই একটা সিঙ্গাপুরি সোফা হয়, এই সিঙ্গাপুরি খুব হেভি একটা মডেল হয়, মানে দেখাই আছো, দেখা পাইছে খুব ধুনিয়া একটা মডেল হয়, এই আমি ময়ূর মডেল বলে কো, খুব ধুনিয়া হয়। এইবিলাকৰ স্টার্টিং মূল্য আপনাদের ধর 45,000, 40,000 তেনে পাই যাব ময়ূর ক্ষেত্রত। এই একটা খুব ধুনিয়া সোফা হয় দেখা পাইছে, সিঙ্গাপুরি ডিজাইনত আমি বনাইছো উকিয়া কই, এই মূল্য হবো আমার ইয়া 38,000, 38,000 টাকার আপনাদের এই সোফাটো লৈ যাব পাৰিব। কালেকশন বহুতখিনি রাখিম, প্লাস্টিকৰ পৰা আৰম্ভ কৰি লোহাৰ পৰা আৰম্ভ কৰি ষ্টীললৈকে থাকিব, সকলো প্ৰডাক্টৰ অফাৰ থাকিব। কিন্তু অফাৰৰ এটা বহুত ডাঙৰ এট্ৰেকশ্যন থাকিব, এইটো হৈছে আমাৰ ধৰক আপোনালোকে লাকি ড্ৰ থাকিব, যিসকলে পাৰ্চেজ কৰিব তেওঁলোকৰ মাজত লাকি ড্ৰ দি পেলাই আমি এটা বস্তু গিফ্ট দিম, সেইটো সোনকালে ৰাজহুৱা কৰিম। এইটো সোফা মূল্য থাকিব 19,500 টকা, এইটো আকৌ এটা দেখাই দিছোঁ, অনেক গোল্ডেন কালাৰ দেখাইছিলোঁ, এতিয়া এইটো কালাৰ দেখাই দিছোঁ, 19,500 টকাত আপোনালোকে এই সোফাটো কেবলমাত্র 4টা সেট আমি বিক্রি করিম, গতিকে আপনাদের আহি পেলে লো যাব পাৰিব। এতিয়া মই আলমিরাবিল দেখাই আছো, এটা একটা MDF-ৰ আলমিরা হয়, এটো MDF-ৰ 3D আলমিরা হয়, এটো আপনাদের লো যাব পাৰিব 24,000, 24,000 টাকাত এই 3D আলমিরাটো আপনাদের লো যাব পাৰিব। MDF-ৰ হয়, লাইফ টাইম গুণে নাখায়, এটো গ্যারান্টি থাকিব, খুব হেভি হয়, অকমান ইউনিক ইউনিক কালেকশন রাখবলে যত্ন করছো। এই স্টিলার হয়, 3D একটা আলমিরা হয় দেখা পাইছি, এই তলত বক্স আছে, দুটা ড্রয়ার তলত রাখিছো, এই মূল্য হবো আমার ইয়ার 27,000। এই স্টিলার 3D আলমিরা হয়, স্টিলার 3D আলমিরাবিল আমার ইয়াত স্টার্টিং মূল্য হবো 21,000, এই 21,000 টাকার আপনাদের লো যাব পাৰিব। এই স্টিলার প্রিন্টেড আলমিরা হয়, স্টিলার 3D 7 ইয়ার্স রিপ্লেসমেন্ট গ্যারান্টি পাব, এই মূল্য থাকবে 25,000, 25,000 টাকার এই আপনাদের লো যাব পাৰিব, 3D প্রিন্টেড আলমিরা 25,000 অনলি উইথ 7 ইয়ার্স রিপ্লেসমেন্ট গ্যারান্টি। এই স্টিলার একটা 3D আলমিরা উইথ ড্রয়ার থাকিব, উইথ ড্রয়ার থাকিব তলত, এই মূল্য হবো 27,000 উইথ 7 ইয়ার্স রিপ্লেসমেন্ট গ্যারান্টি।
खूब धुनिया एटा हेवी प्रोडक्ट है देखा पासी यू एट देखा ग्रे कलर आपनर देखा पासी ग्लॉसी प्रिंट है निजर फटो ऊल इतना ग्लॉसी प्रिंट है ये 25,000 लो जा पड़े ये पानी छटिया दिले सम्पूर्ण तल्ले पानी तो आई जा खूब हेवी है यूनिक कलेक्शन लगत 7 इयर्स रिप्लेसमेंट गारंटी पा यू कम्पानी फल गारंटी है क्या असुविधा हमें नतुन पीस आपन पा कोनो पुराना प्रोडक्ट अपने रिपेयरिंग नहीं यू ग्रे कलर एटा ह्यूज सेलिंग आलमीरा स्टीलर यू मूल्य थको सीदाखन कारण 22,000 22,000 टकर आपनलके ले जा पारिबो ग्रे कलर क्षेत्र 22,000 यू मेरून कलर है देखा पासी यू देखा दी अपनी 21,000 ग्रे कलर हमें 22,000 पा 7 इयर्स रिप्लेसमेंट गारंटी पा जथेष हेवी है यूनिक कलेक्शन सम्पूर्ण यूनिक है प्रडक्टबाक आम सम्पूर्ण यूनिक गति के जिमान पारे सीमान भेराइटी रखने जत्न करम अफर डेट तो अति सोकाले राजा कर प्रिंटेड है जथेष हेवी हेवी प्रडक्ट देखा पासी बहुत धुनिया धुनिया कलेक्शन रखी गति के शपिंग अफर समय निश्चय आपन लाभ हम आपन सुविधा हम धन्यवाद।